চাওমিন খাই অসুস্থ হৈ পৰিল বাৰজন কৈলোক। অসুস্থ হ'ল শিক্ষাৰ্থীসহ শিক্ষক শিক্ষয়িত্ৰীৰ এটা দল। পাঁচগৰাকী ছাত্ৰসহ সাতগৰাকী শিক্ষক শিক্ষয়িত্ৰী বৰ্তমানে অসুস্থ হৈ ভৰ্তি হৈ আছে হাস্পাতালত। ঘটনাটো হাওৰাঘাটৰ শংকৰদেৱ বিদ্যা নিকেতনৰ পাঁচগৰাকী ছাত্ৰসহ সাতগৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে এটা প্ৰজেক্টৰ কামত ব্যস্ত আছিল। পৰৱৰ্তী সময়ত হাওৰাঘাট বজাৰৰ এখন হোটেলত খাবলৈ সোমাইছিল চাওমিন। চাওমিন খোৱাৰ পাছতে এজনৰ পাছত আনজন অসুস্থ হৈ পৰে। খাদ্যৰ বিষক্ৰিয়াৰ বাবে সংঘটিত এই ঘটনাত আক্ৰান্ত মুঠ আঠগৰাকীয়ে বৰ্তমান হাওৰাঘাট চৰকাৰী হাস্পাতালত চিকিৎসাধীন হৈ আছে যদিও অধিক অসুস্থ হৈ পৰাসকলক উন্নত চিকিৎসাৰ বাবে নগাঁও আৰু ডিফুলৈ প্ৰেৰণ কৰা হৈছে। আজি মানে সবরে ভোক লাগিয়েছিল আর সবে প্রজেক্টর কামত লাগিয়েছিল যেতে আসে আসে মানে চাউমিন আনিছে আর আনার সময় সবে খালো। সবে খাওয়ার পিছত প্রথমতে মোর মানে পেট বিষ হয়েছিল, মই ঘরতে গলো। ঘরতে গিয়ে ছয় সাতবার মান বমি করলো, সবে বমি করলে। বমি করার পিছত মইতো আর ঘরত আসলো, মোর বমি চমি হল, মোর ভাল হল, মই ইয়াত আহিলো। আহি এতিয়া সবরে বমি হল বলে গম পালো। ৰিপৰ্ট টাইম 8।